Hey guys, welcome to my channel. MK Monthit Aru. Kya koi so bohula, mane bohula mela se. Truck na ki moza leche ko. Koi so tia. Video to hekhole sabo. Mela dhama ka hol. By the way, Johnny Gorod cycle controller. Iti ago eso bolhla tini ali. Anar hoy siaro lahela ito ligo sa pina. Pain ita mane sipu ko ibala kiti a pain to sipu ko di direct ago eso mela. বৰহুলা মেলালে আৰু দেখিছে বৰহুলা পৰিৱেশ আৰু বৰহুলা ডেইলি বজাৰ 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 শপিনে বজাৰ আৰু পাই গলোহি মেলা এতিয়া ভিতৰলৈ সোমাই যাম তাৰপিছত ইয়াত এখন ট্ৰেইন আছে ট্ৰেইনত যাম ফৰগাটিং আৰু এপিনে লটাৰী হয় দেখিছে আৰু মানে ষ্টাৰ্ট হ'ব আৰু এতিয়ালৈকে বৰ্তমানলৈকে হোৱা নাই আৰু এপিনে বাইকত হ'ব মিঠাপান মিঠাপান চকৰিখন কিন্তু বহুত ডাঙৰ হয় আল্টিমেট গাইছ আপোনাক ছটা গুটি দিব আৰু ছটা গুটিৰ ভিতৰত মানে ভৰাব লাগিব আৰু ঘৰকেইটা 4, 2, 6 লৈকে আছে আৰু তাৰপিছত গোটেইকেইটা নাম্বাৰ যোগ কৰিব ছটা গুটিৰ নাম্বাৰকেইটা তাৰপিছত যোগ কৰাৰ পিছত এইকেইটা নাম্বাৰ দেখিছে সেইকেইটা নাম্বাৰ পালে ওলালে পাই যাব বস্তু গাইছক এইকেইটা পাই গ'লো আৰু দেখুৱাই আছোঁ গাইছ এই দুটা দি দিয়ক আমাৰ দুটা আৰু এইপিনে পোৱালিটো আছে দেখিছা ভিডিঅটো কি কৰিব লাগিব লাইক চাবস্ক্রাইব কৰিব লাগিব ক Thank you.
এবাৰ উঠিছো বিগ ডান্স মজা লাগিব চাই থাকক ভিডিওটো ভিডিও নেচাব দে প্লিজ মই খুব খুব কাটি মোৰ হৃদয় ৰামধেনু খাতু ৰঙী ৰঙেৰে বুকুতে গাইজ যদি ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰি দিব বাই বাই।